যে কথাটো হৈছে এটা উৰিয়া গাঁৱৰ তেল ডিপু, উৰিয়া গাঁৱৰ চকটোতে এটা তেল ডিপু খুলিছে। আজি মই বৰঘাটৰ পৰা আহি থাকোঁতে গাড়ীখনত তেল প্ৰায় ইয়াত ভৰাওঁ, গতিকে সদায় নাচাওঁ বস্তুবিলাক। আজি গাড়ীখনত মই ক'লোঁ যে আপোনালোকে 2000 টকাৰ তেল এটা ভৰাওক, যে 2000 টকাৰ তেল ভৰাওক বুলি কোৱাৰ পিছত তেওঁ পোনপ্ৰথমতে 200 টকাৰ তেল ভৰাই দিলে। 300 টকাৰ তেলটো ভৰাই দিয়াৰ পিছত তেওঁ কৈছে যে আমি শুনাত ভুল কৰিলোঁ, 200 টকাৰ তেলহে ভৰাইছোঁ। তাৰপিছত ঠিক আছে তেন্তে আপুনি বাকীখিনি ভৰাই দিয়ক, মই 2000 তেওঁক দি দিলোঁ। তাৰপিছত তেওঁ ভৰাইছে 1800 টকাত ষ্টপ কৰি দিছে। মই দেখিছোঁ যে 200ৰ পৰা তেওঁ কণ্টিনিউ কৰিছে, গতিকে কণ্টিনিউ কৰাৰ পিছত 1800 ষ্টপ কৰি পিনে কৈছে নাই নাই আমি ভৰাই দিলোঁ ন 1800 টকা আকৌ পিছত। গতিকে এই কথা বতৰাবিলাক অসমত আহি এটা বনীয়া প্ৰতিষ্ঠানে, গতিকে তেওঁলোকে যেনেধৰণে লুটপাট কৰিছে অসমৰ জনসাধাৰণক, গতিকে এই কথা বতৰাবিলাকক আমি ধিক্কাৰ গৰিহণা জনাইছোঁ। নগাঁও জিলা প্ৰশাসনে এই কথা বতৰাবিলাক গুৰুত্ব দিব লাগে, অন্যথা কিন্তু এনেধৰণে যদি লুটপাট হৈ থাকে, আজি চাওক যদি মোৰ নিচিনা যদি 20 জন যুৱকক তেওঁলোকে ইয়াত শ মানুহে গাড়ীত তেল ভৰাই, 20 জন মানুহক যদি কৰে 200 টকাকৈ 4000 টকা, তেন্তে তেওঁলোকৰ মাহিলী ইনকাম 1,20,000 টকা, তেওঁলোকৰ এটা ষ্টাফৰ চেলেৰি 10,000 টকা, তেন্তে 12টা মানুহৰ চেলেৰি তেওঁলোকৰ মাহেকত এনেধৰণে ওলাই আছে। গতিকে এই কথা বতৰাবিলাক গুৰুত্ব দিব লাগে নগাঁও জিলা প্ৰশাসনে। গতিকে আমাৰ আহ্বান নগাঁও জিলা প্ৰশাসনে এই কথা বতৰাবিলাক গুৰুত্ব দিব লাগে। না তেল ৰূপে এই কৰ্মচাৰীজনক মেনেজাৰজনে পিটিছে, পিটি কৰি উলিয়াই দিছে, গতিকে এনেকুৱা ভুল যাতে দ্বিতীয় দিন নহয়, আমিও সকীয়াই দিছোঁ কথাটো, আৰু আমাৰ লগতো অকণমান তৰ্কাতৰ্কি আছে, গতিকে আৰু দ্বিতীয় দিন যাতে এনেকুৱা কথা বতৰা নহয় এই কথাবিলাক আমি সকীয়াই দিছোঁ। তহঁতক মই চাই ল'ম কাইলৈ পৰা, ইয়াত কবি কৈ দিবি কলিয়াবৰ ডিষ্ট্ৰিক্ট কমিটি SYCPৰ ছেক্ৰেটৰীয়ে দম দি থৈ গৈছে, বন্ধ কৰি দিম তহঁতৰ তেল দিবি, মানুহখিনি পোৱা নাই বদমাচি কৰিব আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।